Hello friends, Eacademy tutorial channel আপোনালোকক স্বাগতম জনাইছো। আজি আমি ডিসকাশন কৰিবলৈ লৈছো আসাম হিষ্ট্ৰি কেতবোৰ ইম্পৰ্টেন্ট কোৱেশ্চন। যিবোৰ কোৱেশ্চন আপোনাৰ আগৰ প্ৰিভিয়াস এক্সাম বিলাকৰ আহিছে আৰু আপোনাৰ হ'বলগীয়া এডুকেশ্যন ডিপাৰ্টমেন্টৰ জুনিয়ৰ এছিষ্টেণ্ট এক্সামৰ কাৰণে যথেষ্টখিনি গুৰুত্বপূৰ্ণ হয়। সো আজি তেনেকুৱা টপ 20 টা কোৱেশ্চন আমাৰ আজি এই ভিডিঅ'টোত ইনক্লুড কৰিছো আৰু বাকি কুৱেশ্যনবোৰ আহিবলগীয়া ভিডিঅ'বোৰত আপোনালোকৰ মাজলৈ লৈ আহিম। সো আহকচোন আজি আমাৰ এই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। সো ইয়াতে ফাৰ্ষ্ট কুৱেশ্যনটো আছে যে দি ফাৰ্ষ্ট মাৰ্টিয়াৰ অফ 1942 ৰিভলিউশ্যন ইন আসাম ৱাজ। 1942 যিটো ৰিভলিউশ্যন হৈছিলে তাত প্ৰথমজন শ্বহীদ অসমৰ ফালৰ পৰা মানে কোন আছিলে সেইটো সুধিছে। তেখেত হৈছে আপোনাৰ কনকলতা বৰুৱা। নেক্সট আছে আপোনাৰ দি ফাৰ্ষ্ট ৰিবেলিয়ন এগেইনষ্ট ব্ৰিটিছ ৰুল ইন আসাম ইন 1828 ৱাজ লিড বাই। আপোনাৰ এইটো সুধিছে যে ব্ৰিটিছ ৰাজৰ মানে এগেইনষ্টত মানে যিটো মানে বিদ্ৰোহ হৈছিলে ৰিবেলিয়ন হৈছিলে 1828 চনত সেইটোত মানে কোনজন অসমীয়াই লিড লৈছিলে মানে আপোনাৰ নেতৃত্ব লৈছিলে। তেখেত হৈছে আপোনাৰ গমধৰ কোঁৱৰ। নেক্সট আছে আপোনাৰ দি ধোদৰ আলি ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দি ৰেইন অফ। ধোদৰ আলিটো মানে কাৰ ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিলে। তেখেত হৈছে আপোনাৰ আহোম ৰজা গদাধৰ সিংহ। তেখেতৰ ৰাজত্বকালত মানে এইটো বনোৱা হৈছিলে। নেক্সট আছে আপোনাৰ দি আহোম কিং টু এজিউম দি হিন্দু নেম স্বৰ্গনাৰায়ণ ৱাজ। আহোম ৰজা যিজনে আপোনাৰ হিন্দু নাম স্বৰ্গনাৰায়ণ লৈছিল তেখেত হৈছে আপোনাৰ চুহুংমুং। নেক্সট আছে আপোনাৰ ডিউৰিং ফ্ৰীডম ষ্ট্ৰাগল মৃত্যু বাহিনী ৱাজ ফৰ্ম বাই। আপোনাৰ স্বাধীনতা আন্দোলনৰ সময়ত যিটো মৃত্যু বাহিনী বুলি আপোনাৰ এটা বাহিনী গ্ৰহণ কৰা হৈছিলে এইটো কোনে কৰিছিলে। এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন আৰু আপোনালোকে হয়তো দেখিছে এইটো প্ৰায়বোৰ এক্সামতে এইটো কুৱেশ্যন আহি থাকে। চ' ইম্পৰ্টেণ্ট হয় এইটো হৈছে আপোনাৰ পুষ্পলতা দাস। নেক্সট আছে আপোনাৰ দি আসাম ৰিজন ৱাজ ছেপাৰেটেড ফ্ৰম বেংগল প্ৰেচিডেঞ্চি ইন। অসমৰ যোনটো ৰিজন ন এইটো মানে বেংগল প্ৰেচিডেঞ্চিৰ পৰা কেতিয়া মানে এইটো মানে পৃথক কৰা হৈছিলে। এইটো ব্ৰিটিছে কৰিছিলে আৰু 1826 আমি জানো ইয়াণ্ডাবু ট্ৰিটি হৈছিলে মানসকল আৰু ব্ৰিটিছৰ মাজত আৰু তাৰ পিছৰ পৰা অসমত ব্ৰিটিছ ৰাজ আৰম্ভ হৈছিলে। আৰু ইয়াত প্ৰশ্নটোত আপোনাক সুধিছে যে ব্ৰিটিছে মানে কেতিয়া ব্ৰিটিছ ৰাজৰ সময়ত মানে এইটো হৈছিলে একচুৱেলি যে অসম ৰিজনটো কেতিয়া ছেপাৰেট হৈছিলে বেংগলৰ প্ৰেচিডেঞ্চিৰ পৰা। এইটো হৈছে আপোনাৰ 1874। নেক্সট আছে আপোনাৰ চতিয়াখোৱা গোহাঁই ৱাজ চতিয়াখোৱা গোহাঁই কি হয়। সেইটো হৈছে আপোনাৰ নেভেল কমাণ্ডাৰ যোনটো নৌসেনা বিষয়া বুলি কোৱা হয়। এইটো আহোম মানে আহোম ৰাজত্বকালত আহোম যেতিয়া আপোনাৰ ডাইনেষ্টি আছিলে তেতিয়া চতিয়াখোৱা গোহাঁই বুলি এটা পদ আছিলে। নেক্সট আছে আপোনাৰ দি গোহাঁইকমল আলি ৰোড ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দি ৰেইন অফ। গোহাঁইকমল আলি ৰোডটো মানে কাৰ ৰাজত্বকালত বনোৱা হৈছিলে। এইটো হৈছে আপোনাৰ কোচ ৰজা নৰনাৰায়ণ। নেক্সট আছে আপোনাৰ শিৱদৌল ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দি ৰেইন অফ। শিৱদৌল কাৰ ৰাজত্বকালত বনোৱা হৈছিলে এইটো আমি সকলোৱে জানো শিৱসাগৰত আছে আৰু এইটো হৈছে আপোনাৰ শিৱসিংহৰ দিনত। নেক্সট আপোনাৰ ৰংঘৰ ৱাজ কনষ্ট্ৰাক্টেড ডিউৰিং দি ৰেইন অফ। ৰংঘৰটো মানে কাৰ ৰাজত্বকালত বনোৱা হৈছিলে এইটো হৈছে আপোনাৰ প্ৰমতা সিংহ। চ' নেক্সট আহিছে আপোনাৰ দি আহোম কিংডম ৱাজ এষ্টাব্লিছড ইন। এইটো সহজ কুৱেশ্যন হয়। এইটো হৈছে আপোনাৰ 1228 চন। এইটো মই এইকাৰণে দিছিলোঁ যে আহোমৰ ডাইনেষ্টিৰ ওপৰত দুটামান ক'বলগীয়া পইণ্টছ আছে। এইটো হৈছে যে আহোমসকল বাটকাই ৰেঞ্জ পাৰ কৰি মানে 1206 চনত আমাৰ অসমত প্ৰৱেশ কৰিছিলে। গতিকে 12062ৰ ওপৰতো কুৱেশ্যন আহে পাটকাই ৰেঞ্জটোৰ ওপৰতো কুৱেশ্যন আহে আৰু তাৰ পিছত তেওঁলোকে বিভিন্ন ঠাইত ঘূৰি পাকি মানে 1228 চনত ফাৰ্ষ্ট কেপিটেল আপোনাৰ চৰাইদেউত এষ্টাব্লিছ কৰিছিলে। গতিকে এই কুৱেশ্যনটোৰ এনচাৰ হ'ব 1228 চন কিন্তু এণ্টাৰ কৰিছিলে তেওঁলোকে 1206 চনতে। চ' এইখিনি কথা গোটেইখিনি মনত ৰাখি থ'ব। নেক্সট আছে আপোনাৰ দি আসাম প্ৰভিঞ্চিয়েল কংগ্ৰেছ কমিটি ৱাজ ফৰ্ম ইন। আসাম প্ৰভিঞ্চিয়েল কংগ্ৰেছ কমিটি মানে কেতিয়া এষ্টাব্লিছ হৈছিলে। এই হৈছে আপোনাৰ 1921 আৰু 1921ত আপোনাৰ মহাত্মা গান্ধীও অসমলৈ আহিছিল আৰু সেই সময়তে এইটো মানে এষ্টাব্লিছ কৰা হৈছিলে। নেক্সট আছে আপোনাৰ দি প্ৰেচিডেণ্ট অফ স্বৰাজ পাৰ্টি ইন আসাম ডিউৰিং ফ্ৰীডম মুভমেণ্ট ৱাজ। ফ্ৰীডম মুভমেণ্টৰ সময়ত যোনটো স্বৰাজ পাৰ্টি অসমত গঠন কৰা হৈছিলে তাৰ সভাপতি প্ৰেচিডেণ্ট কোন আছিলে। তেখেত হৈছে আপোনাৰ তৰুণ ৰাম ফুকন। নেক্সট আছে আপোনাৰ দি আপৰাইজিং অফ পাথৰু ঘাট ৱাজ টুক প্লেচ ইন। পাথৰু ঘাটৰ ৰণ বুলি যোনটো কোৱা হয় মানে এইটো এটা কৃষক বিদ্ৰোহ আছিলে ব্ৰিটিছৰ
এগেইনষ্টত মানে এইটো হৈছে আপোনাৰ 1894 আৰু এইটো পাথৰ ঘাটটো বৰ্তমান দৰং ডিষ্ট্ৰিক্টত আছে এতিয়াও আছে বাৰু এই জেগাটো নেক্সট আপোনাৰ দি পাইক ছিষ্টেম ইন আহোম কিংডম ৱাজ ডিজাইন বাই যিটো পাইক ছিষ্টেম হয় ন আহোম কিংডমত সেইটো মানে কোনে ডিজাইন কৰিছিলে এইটো হৈছে মোমাই তামুলী বৰবৰুৱা নেক্সট দি বেটেল অফ ইটাখুলি ৱাজ ফাউট ইন ইটাখুলি ৰণ বুলি যিটো কোৱা হয় এইটো কেতিয়া হৈছিলে ইটাখুলি ৰণটো এইটো হৈছে আপোনাৰ 1682 নেক্সট আপোনাৰ মলেচ্ছা ডাইনেষ্টি ৱাজ এষ্টাব্লিছ বাই এইটো কোনে এষ্টাব্লিছ কৰিছিলে সুধিছে এইটো হৈছে আপোনাৰ চালস্তম্ভ নেক্সট দি ট্ৰিটি অফ মাজুলী যিটো আপোনাৰ 1563 হৈছিলে ইয়াত চনটো কেতিয়াবা সুধি দিয়ে সেইকাৰণে মই ব্ৰেকেটত চনটো ৰাখিছোঁ আপোনালোকে মনত ৰাখি থ'ব ৱাজ চাইন ইন বিটুইন কাৰ কাৰ মাজত হৈছিলে মাজুলী ট্ৰিটি অফ মাজুলীটো এইটো হৈছে আপোনাৰ কোচ ৰজা নৰনাৰায়ণ আৰু আহোম ৰজা চুকাম্ফাৰ মাজত নেক্সট হৈছে আপোনাৰ দি কেপিটেল অফ কছাৰী কিংডম ৱাজ সেইটো কছাৰী কিংডমৰ কেপিটেলখনৰ কথা সুধিছে এইটো হৈছে আপোনাৰ ডিমাপুৰ আৰু যাক আগতে আপোনাৰ হিডাম্পাপুৰ বুলিও জনা গৈছিলে সেইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয় এইটো এটা নেক্সট আপোনাৰ মাল্লাদেৱ যোনটো নৰনাৰায়ণৰ আগৰ নাম আছিলে একুৱাৰ দি টাইটেল নৰনাৰায়ণ টাইটেল তেখেতে কেতিয়া একুৱাৰ কৰিছিলে এইটো হৈছে আপোনাৰ 1540 1540 চ' এইখিনিয়ে আজি আপোনালোকৰ ওচৰত টপ 20টা কুৱেশ্যন আছিলে চ' আৰু আগন্তুক ভিডিঅ'বিলাকত আমি আৰু বেলেগ বেলেগ কুৱেশ্যনবিলাক লৈ আহিম নিশ্চয়কৈ আৰু ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব চ' থেংক ইউ